ऐसा गीत गाऊं कि आरज़ू जगाऊं अगर तुम कहो। যুঁজাৰু বিমানৰ প্ৰথমগৰাকী পাইলট হ'ব মুছলমান মহিলা। শৈশৱৰ সপোন পূৰণ ছানিয়া মিৰ্জাৰ। মিৰ্জাপুৰৰ টিভি মেকানিকৰ কন্যাৰ সপোন পূৰণ। ভাৰতীয় বায়ুসেনাৰ যুঁজাৰু বিমানৰ প্ৰথমগৰাকী মুছলমান মহিলা পাইলট হ'ব ছানিয়া মিৰ্জা। ভাৰতীয় বায়ুসেনাৰ প্ৰথমগৰাকী মুছলমান মহিলা পাইলট হ'ব ছানিয়া মিৰ্জা। ভুল নকৰিব, এইগৰাকী ছানিয়া মিৰ্জা পিছে টেনিছ কৰ্টত ৰেকেট আৰু বলৰ যাদু দেখুওৱা হায়দৰাবাদৰ ছানিয়া মিৰ্জা নহয়। এইগৰাকী ছানিয়া মিৰ্জা উত্তৰ প্ৰদেশৰ মিৰ্জাপুৰৰ দেহাত কাটোৱালী আৰক্ষী থানাৰ অন্তৰ্গত জাছুভাৰ নামৰ সৰু গাঁওখনৰ বাসিন্দা। পিতৃ এগৰাকী অতি সাধাৰণ টিভি মেকানিক। দাৰিদ্ৰতাৰ সৈতে সহাৱস্থান কৰি এটা পশ্চাদগত অঞ্চলৰ সমস্যাজৰ্জৰ গাঁৱত ডাঙৰ হৈছে এইগৰাকী ছানিয়া মিৰ্জা। গাঁৱৰ শিক্ষানুষ্ঠানতেই 10ম শ্ৰেণীলৈ অধ্যয়ন কৰা ছানিয়া মিৰ্জাই স্থানীয় পণ্ডিত চিন্তামণি ডুবে উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা 10ম শ্ৰেণীত উত্তীৰ্ণ হৈছিল। তাৰ পিছতেই মিৰ্জাপুৰত থকা গুৰু নানক ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা দ্বাদশ শ্ৰেণীত উত্তীৰ্ণ হয়। পূৰ্বতে ৰাষ্ট্ৰীয় প্ৰতিৰক্ষা একাডেমীৰ পৰীক্ষাত অৱতীৰ্ণ হৈও উত্তীৰ্ণ হ'ব নোৱাৰি হতাশ হোৱা নাছিল এইগৰাকী স্বৰ্ণকন্যা। যোৱা 10 এপ্ৰিলত পুনৰ অৱতীৰ্ণ হয় NDA পৰীক্ষাত। এইবাৰৰ পৰীক্ষাত ছানিয়া মিৰ্জাই উত্তীৰ্ণ হোৱাই নহয়, NDA পৰীক্ষাৰ সফলতাৰ তালিকাত দখল কৰে 149 সংখ্যক স্থান। লগে লগে ছানিয়া মিৰ্জা নিৰ্বাচিত হয় তেওঁৰ বহু প্ৰত্যাশাৰ ভাৰতীয় বায়ুসেনাৰ পাইলট পদত। ছানিয়া মিৰ্জাই এই সফলতা অৰ্জনৰ পিছত ভাৰতীয় বায়ুসেনাৰ পাইলটৰ প্ৰশিক্ষণৰ বাবে অহা 27 ডিচেম্বৰত পুনেস্থিত NDAৰ খাৰকোৱা চলাত যোগদান কৰিব। এই প্ৰশিক্ষণত সফল হ'ব পাৰিলেই ছানিয়া মিৰ্জা হ'ব ভাৰতীয় বায়ুসেনাৰ যুঁজাৰু বিমানৰ পাইলট। ভাৰতীয় বায়ুসেনাৰ যুঁজাৰু বিমানৰ পাইলট পদৰ বাবে নিৰ্বাচিত হোৱা ছানিয়া মিৰ্জা হৈছে দেশৰ প্ৰথমগৰাকী মুছলমান জীয়ৰী। উল্লেখ কৰাৰ প্ৰয়োজন যে 2022 চনত ভাৰতীয় প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ অন্তৰ্গত NDAৰ 400টা পদৰ বাবে অনুষ্ঠিত হৈছিল পৰীক্ষা। এই পৰীক্ষাত ছানিয়া মিৰ্জাই দখল কৰে 149 সংখ্যক স্থান। খালী পদৰ বিপৰীতে 29টা আসন আছিল মহিলাৰ বাবে সংৰক্ষিত। মহিলাৰ বাবে সংৰক্ষিত আছিল ভাৰতীয় বায়ুসেনাৰ যুঁজাৰু বিমানৰ পাইলট পদৰ বাবে 2টা আসন। শীৰ্ষস্থান দখলৰ এই যুঁজত 2খন আসনৰ এখন আসন দখল কৰিবলৈ সক্ষম হয় ছানিয়া মিৰ্জা। শাবাশ ছানিয়া। सर अपने पिताजी से स्टार्ट करती हूँ। सर सर जैसा कि मैंने मेंशन किया, मैं मिर्ज़ापुर से हूँ। मेरे पापा LED टीवी मैकेनिक हैं और मेरी माँ एक हाउसवाइफ हैं और मेरे 2 भाई हैं, दोनों ही मुझसे बड़े हैं MSc और BEd में रिस्पेक्टिवली। एंड मैं अपने माता पिता से क्या सीखती हूँ? तो सर मैं अपने पिता से सीखती हूँ एक रिस्पॉन्सिबिलिटी, हार्ड वर्किंग नेचर, एंड अपनी माँ से सीखती हूँ सर मैनेजमेंट एंड हाउ केयरिंग शी इज सर। And I want to know live demos, a procedure of SSB. So I joined the coaching, and not only this, I mean where I can get environment and the candidates who are near my age and get a chance to communicate and improve my communication skills and English speaking as well. So I decided to join the interview, and what I get, sir, I get all the things I can say, sir, like a TAT, what is TAT, what is PPNDT, SRT, SD, WAT, and sir, obstacles, most important. Sir, as I mentioned, it is a spirit and aura towards serving the Indian Armed Forces, and inspirations comes when we see others to serving like such, and this is sir where from I motivated to do that. And the other career options is not, I feel very much comfortable in that, as I feel to the Indian Air Force, sir. I'm very much passionate towards it. Web Desk Report, The Eastern Wave.